হেল্ল' আৰু নমস্কাৰ, আপোনাৰ মোৰ নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই ঘৰৰ পৰাই আৰম্ভ কৰিছোঁ আৰু একচুৱেলি আজি আমাৰ দেউতাৰ দ্বিতীয় মৃত্যুবাৰ্ষিকী। সেই উপলক্ষে দ্বিতীয় মৃত্যুবাৰ্ষিকী পালন কৰিবলৈ লৈছোঁ। তাত কি কি হয়, কোন কোন আহে, অলপ চলপ যিখিনি পাৰোঁ আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। সেইকাৰণে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো চাই থাকক মোৰ লগতে। এতিয়া ৰাতিপুৱাই শুই উঠি মই গা পা ধুই আহিলোঁ আৰু মায়ে ঘৰ চফা কৰিলে। ভকত বহা ৰুমটো প্ৰথমতে চফা কৰি তাৰপৰা ইয়াত এটা দুটাকৈ বুট প্ৰসাদ মগু বাচন বৰ্তন আদি আনি ইয়াত এটা দুটাকৈ আমি থ'বলৈ আৰম্ভ কৰিছোঁ। পিন্ধা ধুতি আৰু গামোচা সৈতে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। ফ্ৰণ্ট কেমেৰাৰ পৰা ভাল সম্পূৰ্ণ লুকটো এবাৰ দেখুৱাই দিব বিচাৰিছোঁ কেনেকুৱা লাগিছে। মানে বালি লাগে বুলি এতিয়া বালিও ইয়াত ডেম্প হৈ আছে কাৰণে অলপ বদল দিয়া হৈছে। এতিয়া ভকতসকলে আহি নিজৰ কাম কাজবোৰ আৰম্ভ কৰিছে, কথা মেলা আদি কৰা। আৰু তাৰ পাছত আমাৰ অলপ কথোপকথন, আমাৰ ভকতসকলক কথোপকথন অলপ শুনাম, তাৰপিছত আপোনালোকে নাম অলপ শুনিবলৈ পাব। দাই সত্ৰীয়া শিকি আছে মই নাম গাই থাকিলে ফোনটো আহিব ভকত ৰাইজে এতিয়া নাম গাই শেষ কৰি এতিয়া বিদায় লৈছে আৰু এইখিনি অংশ মই আপোনালোকক অলপ দেখুৱাব বিচাৰিছোঁ আৰু কি কি হৈছে। আজি দেউতাৰ দ্বিতীয় পিতৃবাৰ্ষিকী, যি পাৰোঁ অকণমান ডাঙৰকৈ কৰিব নালাগে, অকণমান থুলমূল নিয়মটো কৰি থ'লোঁ যিখিনি পাৰোঁ আমাৰ শক্তিৰে, যিখিনি পাৰোঁ সেইখিনি আমি অলপ কৰিলোঁ আৰু আপোনালোককো দেখুৱালোঁ যি অকণমান হ'লোঁ, যিখিনি মোৰ পক্ষে সম্ভৱ হ'ল। তো সেয়াই আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰোঁ। আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ আগত আকৌ উপস্থিত হওক তেতিয়ালৈ। নমস্কাৰ।